আগতে মই দুবাৰ দিছিলোঁ শিক্ষক, কিন্তু মই এতিয়া পাপ স্বীকাৰ কৰিছোঁ। মানে এলা অহাৰ পৰা মই মানে ভুল কৰিছোঁ নেকি পাপ কৰিছোঁ, মই মানে দুইটা পঢ়া শুনা হৈছিলে, মই ল'ৰাটো পৰীক্ষাৰ কাৰণে মই আহিছিলোঁ 19 চনৰ লাষ্ট দিছিলোঁ, দছমাহমানৰ আহিছিলোঁ নেকি পাহৰিলোঁ বাৰু। মই মানে এলা আহি অকণ ঘৰতো সকাম কৰিলোঁ, মই কৰি পিনে এবাৰ দেউতাকৰ হেৰি হ'ল, মাহত মই মানে বহুত ভয় খালোঁ, ভাবিলোঁ ল'ৰাটো বহুত চোকা পঢ়াত আছিলে, পঢ়িব নোৱাৰা হ'ল। তাৰপিছত ভাবিলোঁ এইটো কাম মই বোলো এতিয়া ইয়ালৈ গৈছোঁ, একো বুজি নাপাওঁ ইয়াত, কিন্তু ভাল লাগে। মই আহি প্ৰথমদিনা খুব ভাল লাগিলে, কান্দিলোঁ খুব, মতে আহিম যেন ইমান ভাল লাগে। কিন্তু তাৰ ঘৰলৈ গ'লে মানুহে কয় আৰু, মোৰ প্ৰথম আহোঁতে ভৰি এটা বিষ হৈছিলে গুৱাহাটো, মানুহে আকৌ তালৈ যাওঁ মানে সেয়াতো ভয় লাগে। মোৰ মানে খুব ভয়, মানে দুটামান লৈ আহিছিলোঁ মই, সেইটো কাৰণে মই ঈশ্বৰক মই ক্ষমা খুজিছোঁ। মই দুটা তিনিটামান সকাম কৰিলোঁ ইয়াৰ পৰা আহিব পৰা, সেইকাৰণে মোৰ বহুত ভুল হৈ গ'ল, পাপ হৈ গ'ল। আৰু মোৰ নিজেও সৰুৰ পৰা যিমান পাপ কৰিছিলোঁ জড়িতেও, সেয়েও মই ক্ষমা খুজিছোঁ। আৰু এতিয়া মানে মই নকৰোঁ বুলিও এতিয়া ল'ৰাটোক সৰস্বতী পায় সুধিলোঁ, কিন্তু চাকি তাকি জ্বলালোঁ, এনেই ঘৰত দিলোঁ, তাকো মই সেইটোও ভুল কৰিলোঁ। তাৰপিছত ল'ৰাটো পাছ কৰিলে বাৰু, ফাৰ্ষ্ট ডিভিজনতে পাছ কৰিলে দুখনত এটা। তাৰপিছত এতিয়া তাৰমানে মনটো মই সেই লকডাউন হৈ গ'ল, আহিব নোৱাৰিলোঁ, সেই মনটো মানে খেলি মেলি হৈ গ'ল, য'ত ত'ত ঘূৰি ফুৰি কি কৰে। তাৰপিছত মই ভাবোঁ ইয়ালৈ অহাৰ কাৰণে ঘৰটোৱে এৰিলোগে নাই হৈছে, মই দুটা মন ভাবি তাৰপৰা ভাবিলোঁ লকডাউনত এতিয়া এলৈও আহিব নোৱাৰোঁ, মই কি কৰোঁ উপায় নাই, কিয় হৈছে মোৰ একদম। তাৰপৰা এই নাচনী আমাৰ মাইনাই কিনে ফোন কৰিলোঁ, তাৰপৰা ক'লে মই ভিডিঅ'তে বেলেগৰ ভিডিঅ' চালোঁ নহয়, মই একো নাজানো বোলো চাওঁচোন বোলো বেলেগ এটা ওচৰত মাইনাই ক'লে নাচাব বোলে, তেতিয়া পৰা নাচাওঁ। তাৰপিছত লকডাউনৰ পিছৰ পৰা ইয়ালৈ আহিলোঁ, ভাল হৈছে তাৰ মনটো অকণমান, কিন্তু তাৰ এতিয়া পেটৰ অসুবিধা আছে, লেটিন নহয়, লেটিনটো যেন হয় ঈশ্বৰৰ য'ত মই যদি যি পাপ কৰিছিলোঁ ভুল কৰিছিলোঁ, মোৰ জড়িত বা জড়াৰ পৰা যি পাপ কৰিছিলোঁ মই তাক ক্ষমা কৰিছোঁ, ঘূৰিলোঁ তাতে যেন সুস্থ হয়। আৰু দেউতাকেও যদি কিবা পাপ কৰিছিলে মই ক্ষমা কৰিছিলোঁ, দেউতাকে বিশ্বাস কৰে মোক পঠায়, কিন্তু তেওঁ নাহে, অহা নাই, এবাৰ আহিছে মোক, এতিয়া অহা নাই। গুৰুদেৱ গুৰি মই গোটেই গোটেই ভাগ ক্ষমা বিচাৰিছোঁ, তাতে যেন সুস্থ হয়। নিৰাকাৰ প্ৰভুৰ যীশুক কোটি কোটি বাৰ ধন্যবাদ জনাইছো, আমাক পোহৰৰ বাট দেখুওৱা মহান গুৰুজনাক, গুৰুমাক শতকোটি প্ৰণাম জনাইছো। লগতে এই পবিত্ৰ নামঘৰৰ পৰিচালনা সমিতিৰ সকলো সদস্যক অভিনন্দন জনাইছো। দূৰ দূৰণিৰ পৰা অহা ন পুৰণি মণ্ডলী দাসী ৰাইজক অভিবাদন জনাইছোঁ। এই পবিত্ৰ নামঘৰলৈ অহা মই 2017 চনৰ পৰাই আহি আছোঁ, ইউটিউবত পাই পেলাই আহি আছিলোঁ। মোৰ অজানিতে এই পবিত্ৰ নামঘৰৰ গুৰি ধৰোঁতা মহান গুৰুজনাৰ কিহেৰে পূজিম প্ৰভু প্ৰাৰ্থনা ভাগি দাস দাসীসকলৰ আগত কীৰ্তন কৰি থকা দেখা পাওঁ। আৰু তেতিয়াৰ পৰাই মোৰ মনত এই নামঘৰৰ ভাগিলৈ আহিবলৈ হেঁপাহ জন্মিল, সেয়েহে আহি আছোঁ। মোৰ ঘৰ শিৱসাগৰ জিলাৰ চাৰিং হাফলুটিং খামন গাঁৱত, পিতৃ শ্ৰীযুত যোগাৰাম নাথ, মোৰ নাম ৰঞ্জিত নাথ, মোৰ সহধৰ্মিনী দৰ্শনা দেৱী, আৰু মোৰ মাতৃ স্বৰ্গীয় মাখনী নাথ, আৰু ভাতৃ মোৰ সঞ্জীৱ নাথ। আমাৰ দুটি সন্তান আছে, সন্তান দুটি, এটা নাম ঋষভ নাথ আৰু সৰুটো নাম প্ৰশ্ৰয় নাথ। এই পবিত্ৰ নামঘৰলৈ সদায় আহিব মন যায়, যদিও কৰ্মসূত্ৰে মই সৈনিক হোৱাৰ হেতুকে সীমাত আবদ্ধ হৈ থাকিবলগীয়া হয়। দেশৰ সুৰক্ষাৰ স্বাৰ্থত এই নামঘৰ ভাগিলেই আহিবলৈ মই নোৱাৰাৰ বাবে মই নিজে দুঃখিত। নিৰাকাৰ প্ৰভু যীশুৰ আশীৰ্বাদ বিচাৰি আমাৰ পোহৰৰ বাট দেখুওৱা মহান গুৰুজনাৰ ওচৰত আমাৰ পৰিয়ালটিৰ হৈ মই সেৱা জনাইছোঁ। আশীৰ্বাদ কৰিব দুখ কষ্ট আৰু পাপৰ পৰা পৰিত্ৰাণ পাওঁ। আশীৰ্বাদ কৰিব যাতে সুখ শান্তি সমৃদ্ধি আৰু আৰ্থিক দিশত সবল হয়, জীৱিত অৱস্থালৈকে প্ৰভু যীশুৰ নাম লৈ থাকিব পাৰোঁ, তাৰে কামনা কৰিছোঁ। 2018 চন তাৰিখটো মোৰ সিমান মনত নাই,
এই পবিত্র নামঘরলৈ আহি মই ডাঙর যিখন বাইবেল আৰু লগতে প্রার্থনা পুথি কেইখনমান লগত লৈ গৈছিল। মোর এটা ডাঙর ভুলো হৈছে আৰু পাপো হৈছে বুলি মই ভাবিছো। প্রার্থনা পুথিবিলাক লগৰ লৰা বা মোৰ বহিজ্যেষ্ঠ সকলে পঢ়িবলৈ নিয়ে, তাৰপিছত মই আকৌ সেই প্রার্থনাবিলাক পুথিবিলাক মই ঘূৰাই নানি নানিলো, মানে কোনোবাই পঢ়িছে পঢ়িবলৈ এৰি দিলো আৰু মই আকৌ যে মোক দরকার হব মই ভবা নাই, মানে তেনেকুৱা এটা মোৰ কথা হৈ গৈছিলে। তাৰপিছত এনেকৈ মই সংৰক্ষণ নকৰিলো, সেইটো মোৰ পাপো হৈছে চাগে। তাৰপিছত কেইদিনমানৰ পিছত মোৰ মানে অলপ ভয় ভয় ভাব হৈছে, ৰাতি শুই থাকোঁতে মোৰ মানে ভয় লাগে। বাইবেল ভাগ যেতিয়া মোৰ লগত থাকে মই তেতিয়া ভাবিছোঁ ইমান মহাপুৰুষীয়া মানে বাইবেলখন মই লগত ৰাখিছোঁ আৰু মোৰ কোনো নীতি নিয়ম নাই, বিশেষকৈ আমাৰ ফৌজতো সিমান নীতি নিয়মত ৰাখিব নোৱাৰি বা থাকিবও নোৱাৰি। লাষ্টত গৈ পেলাইনি মোৰ ওচৰৰে গীৰ্জাঘৰৰ এভাগত মানে বাইবেল ভাগ অৰিহণা এটা সৈতে মই চমজাই দিলোঁ, ইয়াৰ পৰাই নিছিলোঁ মই। তাৰপিছত মোৰ ভাতৃ প্ৰায় 10 বছৰ ধৰি সি ঘৰলৈ নহাকৈ আছে, ঘৰলৈ নহাকৈ থাকিলে তাৰপিছত মই এই নাম পবিত্ৰ নামঘৰলৈ অহাৰ পিছত প্ৰাৰ্থনা কৰি থাকোঁ, প্ৰাৰ্থনা কৰাৰ পিছত সি ঘৰমুখীয়া হ'ল আৰু ঘৰলৈ আহি প্ৰায় 10 বছৰ গৈছে তাৰ মানে হেৰিয়াতে দুখতে মানে সি নাহে নাহে। তাৰপিছত মইতো ফোন চোন কৰি থাকোঁ এনেকৈ কিবা কিবি কৰি মেলি মাক অলপ বুজাই বুজাই থাকোঁ। তাৰপিছত এনেকুৱা মুহূৰ্ত পাইছেগৈ লাষ্টত গৈ পেলাইনি ময়ো আহিব নোৱাৰা হৈ থাকিলোঁ, ছুটি বন্ধ হৈ গ'ল, মানে ভাতৃৰ দুখতেই নে মোৰ দুখতেই, ইভাগেতো মই আহি থাকোঁ কিন্তু ভাতৃৰ দুখতেই হয় যতটো সম্ভৱ, মা মোৰ মৃত্যু পৰ্যন্ত হৈ গৈছে, এনেকুৱা মানে হৈ গৈছে। গতিকে এই পবিত্ৰ গৃহলৈ অহাৰ পৰা মই মানে অলপ আৰোগ্য পাইছোঁ আৰু এনেকৈ মানে আহি থাকিবলৈ সকলো ডাক্তৰীকে অনুৰোধ জনাইছোঁ। আৰু মোৰ মানে শ্ৰীমতীৰ গাটো বৰ ভাল নহয়, মানে 3 বাৰ অপাৰেশ্যন কৰা হৈছিল, 3 বাৰৰ মূৰত এতিয়াও মানে বৰ বিশেষ সুস্থ হোৱা নাই, কিন্তু এই পবিত্ৰ নামঘৰলৈ অহাৰ পৰা অলপ সুস্থ হৈছোঁ বুলি কৈছে। তেখেতলোককো মই অনা ব্যৱস্থাটো কৰিম, মানে তেখেত বৰ সুস্থ হ'লেই এই নামঘৰলৈ আহিব, সিমানেই আৰু। এই গুৰুজনৰ প্ৰশংসা হওক। নামটো? মোৰ নামটো শ্ৰী বিভাগ গৈ, মই শিৱসাগৰৰ পৰা আহিছোঁ। মই 2020 চনৰ ফেব্ৰুৱাৰী 9 তাৰিখে আহিছিলোঁ। মোৰ ঘূৰণি হৈছিলে, কাণৰ প্ৰব্লেম হৈছিলে, মই সেইখিনি ইয়ালৈ আহি পৰিত্ৰাণ পালোঁ আৰু মই বিষ হৈছিলে মাজতে, মানে বিষও মই তেনেকৈ ভাল পালোঁ, কিন্তু ইয়াত স্বাক্ষৰ দি গৈছোঁ এতিয়া এই জানুৱাৰী বিহু পিছতে। তাৰপৰা মই মানে কি এই হেমন্ত গগৈ ভিডিঅ'বোৰ চাইছিলোঁ, মইতো নাজানো লগন বধ দিবলৈ মন গ'ল, মই সেইটোৱে খালি দুখ লাগিলে নেকি মোৰ আকৌ বিষটো হ'ল। তাৰপিছতে মোক এগৰাকীয়ে ক'লে এইটো চাব নাপায়, মই তেতিয়া তেওঁৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ যে মইতো নাজানো বৰ ডাঙৰ ভুল কৰিলোঁ, সেই গতিকে মই তাৰপিছত আকৌ লঘোণ বধ দিলোঁ। তাৰপিছত মই এতিয়া বিষটো মানে ভাল পাইছোঁ, আজি এটা কাম কৰিছোঁ 9:30-10টাৰ পৰা কৰি আছোঁ, ভাল পাম আৰু, মানে বহুতখিনি এটি ভালো লাগিছে, বহুত ফ্ৰী লাগিছে মোৰ কাম কৰি তাত। তাৰপিছতে মই আৰু এটা বৰ মানে এটা ভুল এটা কৰিলোঁ, এই ইয়ালৈ অহা নাছিলোঁ পবিত্ৰ গৃহলৈ, মই তেতিয়া অহা নাছিলোঁ। আমাৰ ঘৰত মানে বাইবেল দুখন আছিলে, এখন ডাঙৰ আৰু এখন সৰু, মানুহজনে পঢ়ে দেই, মই নপঢ়োঁ। তাৰপিছতে তেওঁ কি কৰিলে, তেওঁ পঢ়ে যদিও তাৰমানে মানে ঘৰখনৰ অশান্তি আৰু তেওঁ মানে চব বস্তুৱেই খায়, সেই গতিকে মই ভাবিলোঁ কি দুটা ধৰ্ম মানে এনেকৈ মইতো ইজনক হেৰি কৰোঁ, কিজানি মোৰ সেইটোৱে কিজানি ভুল হৈছে নি। মই এদিন বাইবেল এইখন নিকি পিছফালে ৰুমত থৈ দিলোঁ, তাৰপিছতে মোৰ মানে ওলাওঁতে সোমাওঁতে মোৰ চকুত পৰি থাকে, মই বৰ ডাঙৰ ভুল কৰিছোঁ নি, বৰ ডাঙৰ ভুল কৰিছোঁ নি, মোৰ কিতাপখনতো তেওঁলোকৰ গাতো দুখ নাই, মোৰ মানুহজনৰ গাতে ভুল, মই বৰ ডাঙৰ ভুল কৰিছোঁ। এদিন ছোৱালীজনীক ক'লোঁ, মই বোলো এই বাইবেলকেইখন নি পেলাই বোলো গীৰ্জাঘৰত বোলো থৈ আহিমগৈ বোলো ওলাবা বোলো, ইয়াত থোৱাটো মোৰ ভুল হৈছে। তাৰপিছত টাউনলৈ আহি আমাৰ পুখুৰী পাৰতে বৰপুখুৰী পাৰতে গীৰ্জাঘৰত মই তাতে গেট বন্ধ বাৰাণ্ডাতে এখন টেবুল আছিলে, তাতে থৈ এডাল মমে সেঁতি থৈ পিনে মই তাতে তেওঁ প্ৰভু যীশুৰ মূৰ্তি আছিলে, মই তেওঁৰ ফালে চাই ক'লোঁ দুখদায় নধৰিব আৰু মই মানে এই কিতাপকেইখন ইয়াতে থৈছোঁ, প্ৰভু মোক একো যেন দুখদায় নধৰে, সেনেকৈ বুলি কৈ সেৱা কৰি পেলাই গুচি আহিলোঁ। সেইটো চাগে মোৰ ভুলো হ'ব পাৰে। আৰু মই ছোৱালীজনী মানে চাকৰি চাকৰি কেনে পঢ়ি শেষ হৈ আছিল, চাকৰি চাকৰি খুব হাবাধুৰি খাইছিলে তাই,
তারপরে তাই কলে মা মই বলে গুয়াহাটী লেগে যাম এতো চাকরি তো মই পোৱা আশা নাই আমি যেহেতু আমি দুখিয়া মানে আমি তো পয়সা পাতি দিলো টিটো চাকরি লব নোৱাৰি গতি আমার তো হব না পরীক্ষা দিও মই ইমান ভালকে পরীক্ষা দিও কিন্তু মই উত্তীর্ণ কিয় নহ গতি তালেকে যাওগে মই কল তেতিয়াহলে বোলা তুমি নামঘরে যাও গুরুজনা মই উলগ এটা সেবা এটা কই আহিম লই আহি লই আলে অক্টোবর মাহতে আহিলো আহি বিলে তাই ইয়াত গুরুজনাক আমি তেতিয়া পাঠনা হয়ে গল ডিসি আইছিলে বলে সোনকালে হয়ে গল প্রভুজনাক আমি খুব অপেক্ষা করে বান্দাতে বহি আছো গুরুমাই লগ পাই দিলে প্রভুজনাক তাই সেবা করে গল তাই গুয়াহাটীতে দুটা পরীক্ষা দিলা তাই দুটাতে চাকরি দুটাতে তাই পাস করেছিল দুইটা তাই মই তাইক কলো দুইটাতে পাস করলো মোর তুমি এটা যিকোনো এটা মানে হেৰি করা মানে যেটো তোমার সুবিধা হয় তাই মানে তেতিয়া মানে এটাত জয়েন করলে যেহেতু মোক দিব পৰা হোৱা নাই তাই নিজে চলিব পাৰিছে আৰু তাৰে তাৰমানে তাই 2001 টকা এটা গুৰুজন মানে মানে পবিত্ৰ গৃহ আগবঢ়াইছে গুৰুজনাৰ হেৰিয়াত দিবলৈ তাৰমানে তেওঁৰ হাতে যে তেওঁ অৰ্পণ কৰে তেওঁ কৈছে তাই কৈছে মানে তেওঁ গুৰুজনাৰ ওচৰত আশীৰ্বাদটা ল'বলৈ কৈছে তাই যাতে আৰু মানে আগবাঢ়িব পাৰে সেইষা বুলি তাৰমানে মই তেওঁৰ ওচৰত মই আহিছোঁ ঠিক আছে এয়াই মোৰ সাক্ষাৎ তাতে মোৰ ল'ৰাটো পৰীক্ষাও দিব এতিয়া মানে পঢ়ি আছে থাৰ্ড চেম সি মানে যাতে মানে গুৰুজনে যাতে ল'ৰাটোকো যাতে আশীৰ্বাদ কৰে মোৰ ছোৱালীজনীকো আশীৰ্বাদ কৰে যেন তাৰে কামনাৰে মই মোৰ স্বাক্ষৰ মানে আছিল।